আমাৰ নলিনী দাস জৈৱিক সাৰ নিজে তৈয়াৰ কৰিছে। তেখেতৰ ফাৰ্ম আছে, তাত এই সাৰ প্ৰয়োগ কৰে। এয়া তেখেতৰ খেতি, এয়া নাৰ্চাৰী, এয়া তেখেত জিৰণি নাই। ৰাতিপুৱা যোগৰ ক্লাছ, অনলাইন ক্লাছ, যোগ টিচাৰ প্ৰশিক্ষণ অসমত চলি আছে, তাতো তেখেত জড়িত হৈছে। তাৰ লগত তেখেত খেতি বাতিত জড়িত, এয়া নাৰ্চাৰী। নাৰ্চাৰী কি আছে আপোনাৰ কওকচোন দাসদা? ভোটজলকীয়া নাৰ্চাৰী আছে, কিন্তু পানীৰ কাৰণে বহুত বেয়া হৈ গ'ল মোৰ ভোটজলকীয়া। ভোটজলকীয়া নাৰ্চাৰী, ভোটজলকীয়া নাৰ্চাৰী। এইপিনে কবি আছে, বিলাহী আছে, বেঙেনা আছে, হয়, কিছুমান মূল পথাৰত আমি এতিয়া শস্য ৰোপণ কৰা হ'ল। আমাৰ ইয়াৰ পৰা বহুত উঠাই নিলোঁ, এইবিলাক তিয়হৰ গছ লগাইছোঁ আমি, তিয়হৰ পুলি, তিয়হৰ পুলি এইবিলাক চব। এইখিনি কি? এইখিনি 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 বান্ধাকবি, এইটো গিৰ্জা বুলি কয়, এইটো বন্ধাকবি। হয় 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 হয়। ইয়াত সাৰ আপুনি সব জৈৱিক সাৰ দিছে, কোনো ৰাসায়নিক সাৰ নাই। আমি ধুবুৰীৰ পৰা গৈ আছিলোঁ গুৱাহাটীলৈ, তাত আমি তেখেতৰ ফাৰ্ম হাউচ, তেখেতৰ গোশালা চাবলৈ আমি সদায় আহি থাকোঁ, আজিও সোমালোঁ। ইয়াত এইবিলাক কি লগাইছে? লেচেৰা, সেইখিনি পানীলাও, জাতিলাও, আমাৰ পানীলাও, অঁ জাতিলাও, পানীলাও। আমাৰ স্বামীজীয়ে কৈ থাকে, পৰম পূজ্য স্বামীজীয়ে, হাই প্ৰেছাৰৰ কাৰণে জাতিলাও খুব দৰকাৰ, খাব লাগে। ইয়াত তেখেতে লগাইছে, আৰু তেখেতৰ এই লকডাউনৰ সময়ত এই পাচলিৰ তেখেতৰ খেতিৰ পৰা প্ৰায় প্ৰতিদিনে 50 জন 100 জন মানুহক তেখেতে শাক পাচলি বিনামূলীয়াকৈ যোগান ধৰিলে, প্ৰতিজন মানুহক 5 কেজিৰ পৰা 7 কেজি। ইয়াতে অসম চৰকাৰৰ প্ৰশাসনীয় বিষয়াসকলে তেখেতৰ পৰা পাচলি বিচাৰিছিলে আৰু প্ৰকৃত উচিত মূল্য দিব বিচাৰিছিলে, কিন্তু তেখেতে ক'লে নহয়, মোৰ খেতি মই নিজে কৰিছোঁ, মই আমি সেইখিনি আমাৰ মানুহখিনিক বিলাম। তেখেতে 150 মানুহৰ কাৰণে পাচলি অসম চৰকাৰৰ বিভাগৰ দ্বাৰা, প্ৰশাসনীয় বিষয়াৰ দ্বাৰা ইয়াতে বিতৰণ কৰিলে। পাল্ডা, আমাৰ দাসদা কওক, সেই দূৰত সেই মাটিখিনি যে ৰেডি কৰিছে, গোটেই এইবিলাক কবি, বেঙেনা, বিলাহীৰ কাৰণে ৰেডি, কবি, বেঙেনা, বিলাহীৰ কাৰণে। তাৰপিছত আকৌ লেচেৰী আছে, লেচেৰী মা লাগি আছে এইবিলাকত, হয়, গোটেইখিনি লেচেৰীখিনি আছে, লেচেৰী মা। আপুনি আমাৰ ল'ৰাবিলাকৰ বিষয়ে কি ক'ব কওকচোন, যিবিলাক ল'ৰা বাহিৰৰ পৰা উভতি আহিছে, তেওঁলোকে আহি এনেকুৱা এনেকুৱা চাওক, যাৰ মাটি আছে এনেকুৱা ধৰণৰ খেতি কৰক, তেওঁলোকে খেতিত বহুত লাভদায়ক। এতিয়া ভোট জলকীয়া খেতি মই কৰিছোঁ, এডাল ভোট জলকীয়াত মিনিমাম 3 কেজি কৰি হয় প্ৰডাকশ্যন। 1 কেজি ভোট জলকীয়াৰ দাম 500 পৰা 800 টকা হয়। এডাল গছত যদি আপোনাৰ 3 কেজি হয়, 3 দিনকৈ 900 টকা হয়। 900 টকা যদি এশডাল গছ ৰুৱে আমাৰ এজন যোগ টিচাৰে, 900ডালত কিমান? 90,000 টকা হ'ব। নশডাল যদি ভোট জলকীয়া, এশডাল যদি ভোট জলকীয়া লগায়, ভোট জলকীয়া পুলি লগায়, এডালত 900 কৰি থাকে, এডালত যদি 900 টকাকে, এশডালত, এশডালত 900,000 টকা, 90,000 টকা আহিব। কেই মাহত আহিব এইটো? ধৰ এইটো জুনৰ ভিতৰত, জুন মাহৰ ভিতৰত আহি যাব। আৰুতো আকৌ এবাৰেতো বিক্ৰী নকৰে, কেইবাবাৰো বিক্ৰী কৰিব। আকৌ শুকান যিটো আছে, শুকানৰ দামটো 2700 টকা অনলাইন। অঁ, আৰু এনে আমি ইয়াতে মাৰ্কেট ভেলু দি আছোঁ, এটা 1500 টকা দি আছোঁ। হয়, আৰু আমাৰ যিবিলাক ল'ৰা উভতি আছে, তেওঁলোকৰ প্ৰত্যেকৰে মাটি বাৰী আছে। হয় হয়, এইটো স্বাভাৱিক, এইটো তেওঁলোকে 100 কৰি যদি লগায়, এজনে যদি 100 লগায়, হাত খৰচটোতো আহি যাব 90,000 টকা বছৰত। আৰু অকল ভোট জলকীয়াই নহয়, তাৰ লগত বেলেগ খেতিও কৰিব পাৰে, কৰিব পাৰিব তেওঁলোকে। হয় হয় হয়, তাৰ লগত গৰু পুহিব পাৰিব, গাখীৰো বিক্ৰী কৰিব পাৰিব। হাঁহ, মোৰ ইয়াত হাঁহ আছে, মুৰ্গী আছে, গোটেই আছে, চব আছে। হয় হয়, ফিচাৰী আছে, আপুনি ফিচাৰী আহক। আপোনালোকে ধৰক, আপুনি চৰকাৰী বিষয়া আছিলে, আপুনি BRPLত ইঞ্জিনিয়াৰ হিচাপে কাম কৰিছিলে, ৰিটায়াৰমেণ্ট ল'লে, ৰিটায়াৰমেণ্ট লৈ পেলাই আপুনি ৰিটায়াৰমেণ্টৰ যিখিনি পেঞ্চন পায়, সেইখিনি আৰামত আপুনি ঘৰত থাকিব পাৰিলেহেঁতেন, পৰিয়ালৰ লগত সময় দি পেলাই আপুনি ব্যস্ত থাকিব পাৰিলেহেঁতেন, কিন্তু সেইখিনি বাদ দি আপুনি কিয় কষ্ট কৰিবলৈ আহিলে? এইটো মই এইটো স্বামীজী স্বদেশী অভিযানত মই নিজে জড়িত হৈছোঁ। আপোনাৰ পৰম পূজনীয় স্বামীজী, আপুনি যোগ পৰা নাই মানে? নহয়, তেখেতৰ স্বদেশী অভিযানত, কৃষি অভিযানত আপুনি জড়িত কমপ্লিট। আচ্ছা, মোক দেখি যাতে আৰু 10 জনে যাতে এনেকৈ আগবাঢ়ি আহে, তাৰ কাৰণে মই আশা কৰোঁ আৰু আৰু
গোহালি ভার্মি কম্পোজৰ প্লেন্ট হয় কমপ্লিট ভার্মি কম্পোজ এটো রেডি হৈ আছে এবিলা হয় হয় খেতি কারণে বাকি হেখিনি মই সালনি কৰা নাই দিও আচ্ছা আচ্ছা এখিনি আছে এখিনি সালনি এখিনি জৈবিক খৰ হয় সব কমপ্লিট দি দিছে হ্যাঁ এখিনি ভিতর তেখেতৰ হাঁ আছে এতে এয়া তেখেতৰ গোহালি হয় ইয়াতে মৌৰ বাহু আছে তেখেতৰ মই পালন কৰিছোঁ এইটো অৰ্গেনাইজড এটা ফাৰ্ম হাউচ ইয়াতে মৌ পালন হৈছে হনী